যোৰহাট অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ মেকানিকেল ইঞ্জিনিয়াৰিং বিভাগৰ মুৰব্বী অধ্যাপক ডক্টৰ পৰিমল বকুল বৰুৱাৰ অৱসৰৰ উপলক্ষে ৰচিত কবিতা পিবিবি মাথো এটা নাম নহয়। ৰচনা ডক্টৰ উৎপল কুমাৰ নাথ। পিবিবি মাথো নহয় তিনিটা আখৰ। আপুনি পিবিবি ছাৰ, জেইচিৰ এক জীৱন্ত ইতিহাস। দহোটা বসন্তৰ নিৰবিচ্ছিন্ন জেইচিত আপোনাৰ উমাল সান্নিধ্যত সাৰগৰ্ভ জ্ঞানৰ পিঠিত উঠি আমি প্ৰায়ে উভতি যাওঁ কেইবা দশকৰ আগলৈ। নজনাকৈ জানিছোঁ জেইচিৰ মহান ব্যক্তিসকলক, জেইচিৰ ইতিহাস, আত্মাক আপোনাৰ পৰাই। জেইচিৰ মাটিত বতাহত আপোনাৰ জ্ঞানৰ ঘামৰ সুঘ্ৰাণ, সেই জ্ঞানৰ সাগৰত অলেখ সুবাসৰ ৰাগীত মতলীয়া হৈ জেইচিৰ প্ৰতিটো প্ৰজন্মই আপোনাৰ কৰ্মৰাজিৰ অতীত বৰ্তমানক অনাদিকাললৈ অৱধাৰিতভাৱে বোৱাই লৈ যাব। এখনি চিন্তাক্লিষ্ট মুখ, সেয়াও জেইচিৰ বাবেই। এটুকুৰা নিৰ্মল নিৰ্মোহ হাঁহি জ্ঞানৰ, এটা নিৰবিচ্ছিন্ন স্থিতিত আপুনি আঁতৰি গৈও থাকি যাব জেইচিৰ উশাহত। জেইচিৰ প্ৰতিটো উশাহ নিশাহ চুকে কোণে অলিয়ে গলিয়ে আপোনাৰ জ্ঞান কৰ্মৰাজিৰ উকমুকনিত আমাৰ সশ্ৰদ্ধ প্ৰণাম। হে স্থিতপ্ৰজ্ঞ ভীষ্ম, আপোনাক জনাইছো শতকোটি প্ৰণিপাত।